आसाम पीस न्यूजर समूह दर्शक स्वागत जाना एट फटो समग्र भाइरल यार पुष्पा परीक्षा बहिसे फटो खन लगे लक्ष्य कर लिखी से पुष्पा पुष्पाराज आपन लिखेगा नहीं কোনজন ছাত্রই পরীক্ষার খাতাত এনেদরে লিখি থৈ আহিছে ইয়ার একমাত্র কারণ হৈছে অসমৰ শিক্ষা বিভাগ আৰু ৰণুজ পেগু ডাঙৰিয়া কাৰণ এই বছৰ কৰোনা মহামাৰীৰ বাবে ছাত্ৰ-ছাত্ৰীসকলে ভালদৰে লেখাপৰা কৰিব পৰা নাই আৰু কোর্স কমপ্লিট কৰিবলৈ উপযুক্ত সময় পোৱা নাই যাৰ বাবে ছাত্ৰ-ছাত্ৰীসকলে পৰীক্ষাৰ আগতে দাবী উত্থাপন কৰিছিল যে পৰীক্ষা কমপক্ষে এক মাহ সময় পিছুৱাই দিব লাগে কিন্তু অসমৰ শিক্ষা বিভাগে ছাত্ৰ-ছাত্ৰীৰ এই দাবী আওকাণ কৰি সময়মতে পৰীক্ষা পাতিলে যাৰ ফলত এইবাৰ পুষ্পা পৰীক্ষাত বহিছে পুষ্পা পুষ্পাৰাজ মই ঝুকেগা নাই।